কবিতাৰ শিৰোনাম কথোপকথন। আহক আজি নৈ পাৰতেই বহো। পাৰ বা ৰেস্তোৰাঁত বহিবলৈ ভাল নালাগে। মিউজিকৰ তালত ভাৱবোৰ খেলি মেলি হয় জানে। ৰেস্তোৰাঁত বহি আন মানুহলৈ চাওঁতে আপোনালৈ ভালকৈ চোৱাই নহ'ব। চকুত যদি চকুত হ'বই নোৱাৰো তেন্তে আপোনাক বুজিম কিদৰে। ভিৰ ভাৰ মোৰ ভাল নালাগে। মই যে নিৰ্জনতাৰ লগৰী। কি হ'ল মনে মনে ৰ'ল যে? আপুনি বাৰু মোক ভাল নাপালেও নাই, মই কিন্তু আপোনাক ভাল পামেই পাম। আপুনি যদি নৈ পাৰলৈ নাহে তেন্তে নাহিলে নাই, মই কিন্তু নৈ পাৰত অকলে হ'লেও বহিম। বহি গোটেই দিনটো আকাশ চাম, আকাশৰ বুকুত সপোন ৰচিম, কথাবোৰ চিঞৰি চিঞৰি কম। আৰু কি জানেনে? আপুনি আকাশ, মই সেই আকাশৰ বাসিন্দা। কি হ'ল ইমান মনে মনে কি ভাবিছে? আপুনি বাৰু মোক পাগলী বুলি ভাবিছে নেকি? এৰা, মইতো পাগলী আপোনাৰ বাবে। আপুনি নাহিলেও নাই, মই কিন্তু যামেই যাম নৈ পাৰলৈ। নৈ পাৰত বহি গোটেই ৰাতি জোনাকত উমলিম, তৰাৰ সতে কথা পাতিম। কহুৱাবোৰে আল ফুলে সাবটিব মোক, গোটেই ৰাতি জোনাকৰ পুখুৰীত ডুবি থাকিম। মাছবোৰ মোৰ লগৰী হ'ব, সিহঁতৰ সতে কথা পাতিম উৰেটো নিশা। গুণগুণাই গাই যাম জীৱনৰ গান। উজাগৰে থাকি জোনাকৰ কোলাত মূৰ থৈ টোপনি যাম। আপুনি ভাল নাপালেও নাই, মই কিন্তু ভাল পামেই পাম আপোনাক। আৰু গোলাপ হৈ ফুলি থাকিম আপোনাৰ ফুলনিত, আপোনাৰ ফুলনিত জীৱন জুৰি।